এয়া একেবাৰে আপোনালোকক ৰাতিপুৱাই লগ পাইছোঁ আৰু ৰাতিপুৱাই মানে মাছৰ বেপাৰী এজন আহিছিলে, সেইটো কাৰণে মাছ এটা কিনিলে মায়ে। মই বোলো তেখেতক ক'লোঁ আপুনি বাছি থৈ যাওক, আৰু মোৰ বাচাপাল মানে মোৰে পৰে মাছ আনিলে, সেইটো কাৰণে ক'লোঁ বাছি থৈ যাবলৈ। মানুহজনে সেয়া বাছি দিছে ধুনীয়াকৈ। বঠিও অনা নাছিলে, ঘৰৰ বঠিখন দিলোঁ, ধাৰো নাই, তেনেকৈ ধুনীয়াকৈ বাছি দিছে। এনেও বেপাৰীয়ে ধুনীয়াকৈ জোখত কাটি দিব পাৰে মানে মাছ, সেইটো কাৰণে। আৰু মাছখিনি মই ধুনীয়াকৈ ধুই মেলি ল'লোঁ, এইয়া দেখিছেনে ধুনীয়াকৈ কাটি দিলে। আৰু মাছখিনি মই এতিয়া ভাজি ল'ম, আৰু কিহৰ লগত বনাম আপোনালোকক ৰেচিপিটো দিওঁ বুলি ভাবিছোঁ, সেইটো কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱাই। আৰু ৱেলকাম একেবাৰে পিছৰ ফালেহে কৰিম বুলি ভাবিছোঁ, মানে প্ৰথমৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰা নহ'ল ন, সেইটো কাৰণে মানে বেপাৰীজন আহিলে, মই তেনেকুৱাতে বহি থাকোঁতে বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে দিওঁ, তেনেকৈ ভাবি পেলাই ষ্টাৰ্ট কৰি দিলোঁ। আৰু এয়া মই মাছখিনি ধুনীয়াকৈ ভাজিছোঁ। চন্দা মাছ আছিলে, লোকেল চন্দা, আৰু খাবলৈ কিন্তু ইমান বেয়া নাছিলে বাৰু, তেখেতে কৈছিলে লোকেল চন্দা বুলি। আৰু এইয়া ধুনীয়াকৈ ৰঙা ৰঙাকৈ মই মাছখিনি ভাজি ল'লোঁ, দেখিছেনে অকণমান টাইটকৈ ভাজিছোঁ। তেল বেছি থাকিলে বেয়া লাগে, কিন্তু ইমান তেল নাই। মাছটো মানে অতি তেলৰ মাছ নহয়, চন্দা মাছৰ তেল থাকে, কিন্তু লোকেল কাৰণে তেলটো অকণমান কম হৈছে। এনেই চালনীয়া চন্দাবিলাক বহুত তেল থাকে। আৰু এইয়া শাক ধুনীয়াকৈ মায়ে শাক কুটি দিলে, ইয়াত আছে চুকা শাক আৰু লাই শাক, ধুনীয়াকৈ মায়ে খিচখিচকৈ কুটি দিলে। আৰু এটা পিঁয়াজ মই ধুনীয়াকৈ কাটি লৈছোঁ, আৰু সেই মাছ ভজা তেলখিনিতে মই ধুনীয়াকৈ আঞ্জাখন বনাম, আপোনালোকক দেখাম। ইয়াতে মই পাঁচফোৰণ কেইটামান দি লৈছোঁ, আৰু এতিয়া মই ইয়াতে পিঁয়াজ দিম। আৰু ভিডিঅ'টো অকণমান লৰি আছে, গম পাইছে, মই অকলে ভিডিঅ' কৰি আছোঁ, কেমেৰা ধৰা মানুহ নাই মানে, সেইটো কাৰণে। আৰু এতিয়া মই পিঁয়াজখিনি দি লৈছোঁ, পিঁয়াজখিনি অকণমান ভাজ খাওক। এতিয়া মই ইয়াতে হালধি 1 চামুচ দি দিছোঁ, আৰু এইখিনি ধুনীয়াকৈ ভাজ খোৱাৰ পিছত মই শাকখিনি দি দিম। গম পাইছে ভিডিঅ'টো কেনেকৈ কপি আছে, দেখিছে নহয়, মই এখন হাতে ধৰি আছোঁ আৰু এখন হাতে ভিডিঅ' কৰি আছোঁ, কামো কৰি আছোঁ, এনেকুৱা হৈছে। আৰু এইয়া ধুনীয়াকৈ, আৰু এইখিনি আপোনালোকক দেখাই দিওঁ বোলো, শাকখিনি অলপমান শাক থৈ দিছে মানে মায়ে। এয়া লাই শাক, আৰু এয়া পালেং শাক, পালেং শাক নহয়, চুকা শাক। এয়া মানে ওচৰৰ মানুহ ঘৰৰ পৰা কিনি আনিছিলে মায়ে, ঘৰত এবাৰ চুকা শাক নাই, লাই শাক আছে বাৰু, ফাৰ্মত আছে। আৰু এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম, অলপ সময় ভাজি ল'ম ধুনীয়াকৈ ঢাকি ঢাকি। ইয়াতে মই নিমখ অলপ দি দিম, এয়া দেখিছে নহয় নিমখ দি লৈছোঁ। জল্দিত মানে চামুচে বিচাৰি নাপালোঁ, চামুচখন উলিয়াই থ'লে, সেইটো কাৰণে মই একদম মুখনিখনে দি দিছোঁ। চাই থাকিলেই হ'ল আৰু, একো নাই বাৰু, কাম কৰি আছোঁ যিহেতুকে জল্দি। আৰু এয়া ধুনীয়াকৈ ভাজি লৈছোঁ, আৰু শাকৰ পৰা পানী ওলাব ধুনীয়াকৈ। শাকখিনি মই ঢাকি দিম, অলপ সময় ভাজ খাওক, পানী ওলাই সিজক ধুনীয়াকৈ। আৰু ইফালে মই ভাতো পাতি দিছোঁ জল্দি। আৰু এফালে মোৰ যাবলগীয়া আছে, সেইটো কাৰণে মই ধুমধাম বনাই লৈছোঁ মানে। আৰু এইয়া অকণমান ধুনীয়াকৈ পানী ওলাইছে, দেখিছেনে সিজি গৈছে। আৰু টেঙা শাক দিয়াৰ কাৰণে অকণমান কালাৰটো চেঞ্জ হৈছে, দেখিছে নহয়, চুকা শাক দিলে মানে এনেকুৱা কালাৰ এটা আহে। আৰু এয়া কি লৈছোঁ জানেনে, ধুনীয়াকৈ মানে পিঠাগুড়ি অলপ ধুনীয়াকৈ দিব লাগে, তেতিয়া মানে ভাল লাগে, অলপ মানে ডাঠ হয়, সেইকাৰণে মই অকণমান পিঠাগুড়ি ধুনীয়াকৈ গুলি লৈছোঁ। আৰু পানী লৈ লৈছোঁ জোগাৰ কৰি, আৰু পানী দিব হ'লেই ধুনীয়াকৈ সিজি গ'ল। লাই শাকখিনিও সিজিলে, আৰু চুকা শাকখিনিও সিজিলে। এতিয়া মই পানী জোখ অনুযায়ী দি লৈছোঁ, আৰু এতিয়া মই ধুনীয়াকৈ অকণমান সময় ঢাকি ৰাখিম। এইখিনি অকণমান জোখত পানী দিব লাগিব, যিহেতুকে আমাৰ মানুহ বেছি, কম মানুহ হ'লে বা একো কথা নাই, উতলা হওক, তাৰপিছত মই আকৌ পিঠাগুড়িখিনি দি দিম। এইয়া দেখিছেনে কেনেকৈ বককৈ উতল আহিলে। এইখিনি এতিয়া মই পিঠাগুড়িখিনি ধুনীয়াকৈ দি দিম, তাৰপিছত ধুনীয়াকৈ ডাঠ হৈ আহিব, তেতিয়া মই শেষত মাছ দিম। আৰু এয়া লৰাই নোলোৱাৰ কাৰণে দেখিছে নহয়, তলত থুপ খাই গ'লগৈ, একো নাই বাৰু, ধুনীয়াকৈ লৰাই দিম। অকণমান গোটা হৈ যায়, আকৌ ভাঙি দিবলগীয়া হৈছে মানে, আৰু অলপমান চামুচখন দি লৰাই ল'ব লাগিছিলে, মই মানে জল্দি বাকিয়ে দিলোঁ, একো নহয় বাৰু, উতলাত দিব লাগে, এনেই কেঁচা দিলে তেতিয়া গোটা হৈ থাকে। আৰু এতিয়া মই মাছখিনি ধুনীয়াকৈ দি দিম, তৰকাৰী অকণ গৰম হৈ আহিছে, দেখিছে নহয়, উতল আহিব এতিয়া। তেনেকুৱাতে মই ধুনীয়াকৈ মাছখিনি দি আকৌ এবাৰ গৰম কৰি ল'ম, মানে উতলাম। আৰু তাৰপিছত ধুনীয়া আমাৰ শাকৰ মাছৰ ঠাণ্ডা দিনৰ তৰকাৰী ৰেডি হৈ গ'ল। আৰু আপোনালোকেও এনেকৈ টেষ্ট কৰি চাব বনাই, খাবলৈ কিন্তু ভাল লাগে চুকা শাক। আৰু এতিয়া বিহু আহি আছে, বিহুত আমি চুকা টেঙাই আৰু কাঠআলুৱে খাওঁ মানে, ধুনীয়া টেষ্টি এখন ৰেচিপি বনাওঁ, আপোনালোকক দেখাম বাৰু বিহুত ধুনীয়াকৈ। আৰু ভিডিঅ'টো কৰা কেইদিনমান হ'ল, কিন্তু এডিট কৰোঁতে মোৰ বহুত দিন লাগি গ'ল। 1 জানুৱাৰী আগতে কৰা, মানে 30 তাৰিখ মানে কৰা ভিডিঅ', কিন্তু মই এতিয়াহে দিছোঁ। আৰু জানুৱাৰী ভিডিঅ' আহি আছে, আপোনালোকে সেইখিনিও চাব। এয়া মোৰ ধুনীয়াকৈ মাছৰ টেঙা জোল ৰেডি হৈ গ'ল, দেখিছেনে, এয়া বককৈ উতল আহিছে। হে গাইজ, কি খবৰ সকলোৰে, আশা কৰিছোঁ সকলোৰে ভাল, মোৰতো ভালেই। মই দেহি কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এয়া ভাত পানী খাই আজৰি হ'লোঁ, এফালে যাব লগা আছে, সেইটো কাৰণে যাব ওলাইছোঁ। হাজবেণ্ড গ'ল অথনিয়ে ওলাই, তেওঁক খুৱাই বোৱাই পঠিয়াই মই আকৌ সকলোকে খোৱালোঁ, আকৌ নেক্সট টাইম বনালোঁ, বনাই ধুনীয়াকৈ আপোনালোকৰ ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। বহুত দিন ভিডিঅ' দিয়া নাই, ভাবিছোঁ আজিৰ পৰা ৰেগুলাৰ কৰিম বুলি ভিডিঅ'। আৰু কিছুমান সমস্যাৰ কাৰণে আৰু সেইটো কাৰণে ভিডিঅ' দিয়া নাছিলোঁ। এতিয়া
পাৰ্চনেলি কিছুমান থাকে ন মানুহৰ, সেইটো কাৰণে মানে মনটোও ভাল নালাগে, নিদি অভ্যাস নিচিনা হৈ গৈছে, মানে ভিডিঅ' দিবলৈ মন নোযোৱা হৈ গৈছে। আৰু ভাবিছোঁ আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ মানে আকৌ দিম বুলি। সেইটো কাৰণে আপোনালোকে ছাপোৰ্ট কৰিব। আৰু এতিয়া মই যাওঁ, এফালে মানুহ ঘৰলৈ যাব লগা আছে, চন্দ্ৰপুৰলৈ যাব লগা আছে, কিবা কিবি সৰু সুৰা কাম কেইটামান আছে। অকলে যাম এতিয়া, হাজবেণ্ড নাই যিহেতুকে, গ'লে তেওঁ ওলাই, ৰাতিপুৱাই গ'ল কামত। সেইটো কাৰণে মই এতিয়া নিজৰ কামৰ কাৰণে যাবই লাগিব, উপায় নাই। অকলে আহিছে। এইয়া দাদাৰ কামত লাগি আছে। পথাৰৰ কামেই শেষ হোৱা নাই, ইয়াত তিলো মাৰিব লৈছে বোলা ন? তিল পালে এবাৰ কেইটামান ন? এইবাৰ আমাৰ নাই। গাঁৱৰ কামত সকলোৱে ব্যস্ত এতিয়া, খেতি চপোৱা দিন, সেইটো কাৰণে। আৰু সকলোৱে ধান তিল দেখিছে নহয় ঘৰে ঘৰে। এবাৰ আমাৰ তিল নাই, যোৱা বছৰ তিল আছিলে, বেলেগে কৰিছিলে, এবাৰ নকৰিলে মানে। এনেও দূৰ হয় ন পথাৰ আমাৰ, কৰিবৰ কাৰণে তিল অসুবিধা, সেইটো কাৰণে এবাৰ নাই বাৰু। এইফালে ধান মাৰি থৈছে ৰ'ব। আৰু এয়া দেখিছে নহয় ঘৰে ঘৰে এতিয়া খেতিৰ ছিজন, সেইটো কাৰণে একদম খেৰে ভৰাই থৈছে। আৰু এয়া মেচিন দি খেৰ মাৰে নহয়, গোটেই দেখিছে নহয় ওপৰলৈকে খেৰ হৈ আছে। আৰু কিমান যে ধূলি উৰে, ওচৰৰ এঘৰত যদি মাৰে ধান মেচিনে, তেতিয়াহ'লে মানে ওচৰৰ 3-4 ঘৰত মানে অৱস্থা নাইকিয়া হৈ যায়। আমাৰ মানে ক'ব নালাগে আৰু, ঘৰৰ ভিতৰত ধূলিয়ে অৱস্থা নাইকিয়া হৈছে। আৰু চৰ্দি শেষেই নোহোৱা হৈছে, এবাৰ মোৰ হয়, এবাৰ মাৰ হয়, এনেকৈ ঘৰখনত মানে চৰ্দি হৈ আছে চবৰে। আৰু ভিডিঅ'টো মই ভইচ অভাৰ কৰিলোঁ কিহৰ কাৰণে, ভইচটো নাহিলে মানে, মই কথা কৈ আছিলোঁ, পিছতহে শুনি চাইছোঁ যে ভইচ নাহিলেই। আৰু এয়া সন্ধিয়াৰ সময়ত আমি মায়ে মই চন্দ্ৰপুৰত গৈছিলোঁ বজাৰ কৰিবলৈ। মই অকলে যাওঁতে মানে ভিডিঅ' কৰিব থাকি গ'ল, মানুহ এঘৰলৈ গ'লোঁ, ভালো নালাগিল, সেইটো কাৰণে এতিয়া ভিডিঅ' কৰিছোঁ। আৰু মাৰ লগত বজাৰ কৰিব আহিছোঁ যিহেতুকে। এয়া মায়ে টুপি পিন্ধিয়ে ল'লে, মানে নতুন টুপি কিনিছে মায়ে, আৰু আমাকো দিছে, এটা মোক দিছে, এটা মাইনাক দিছে। মই চইচ কৰি ল'লোঁ বাৰু টুপি। আৰু এফালে সৰু সুৰা গেঞ্জি পেণ্টি এইবিলাক বস্তুৱে কিনা গৈছে। আৰু সৰু ফ্ৰক দুটা কিনা গৈছে, এটা আমাৰ ভাগিনজনীৰ কাৰণে, মানে গুণগুণৰ কাৰণে, আৰু এটা ওচৰৰ সৰু ছোৱালী এজনীৰ কাৰণে মায়ে গিফ্ট দিছে। আৰু সেয়াকে কিনিব আহিলোঁ দুইজনী, ইখন দোকানৰ পৰা সিখন দোকান ঘূৰি ফুৰিছোঁ। মই পাহৰিয়ে গৈছিলোঁ ভিডিঅ' কৰিবলৈ, পটককৈ মনত পৰিলে, দিনৰ ভিডিঅ'টো আধৰুৱা হৈ থাকিলে, সেইটো কাৰণে মই বোলো এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আকৌ, শেষৰখিনি লগাই দিবৰ কাৰণে, সেইটো কাৰণে। আৰু এয়া আমাৰ বস্তুখিনি লৈ হৈ গ'ল, খালি মানুহৰ ভিৰ কাৰণে আমি ৰখি থাকিবলগীয়া হৈছে। বিল কৰিলে আমি যাবই পাৰোঁ, তথাপিও মায়ে মানে ইটো ফ্ৰক চাইছে, সিটোতকৈ ইটো ভাল লাগিছে নেকি, এনেকৈ চাই আছে আৰু দেখুৱাই আছে, দেখিছে নহয়। মই বিল কৰিব কৈ আছোঁ সোনকালে যাওঁগৈ বুলি, এন্ধাৰ হ'লেই। আবেলি সময়তে আহিছিলোঁ, কিন্তু দিনটো ছুটি ন, সেইটো কাৰণে দিনটো মানে সোনকালে গুচি যায়। আৰু তেওঁ শকত মানুহ, খোজকাঢ়িবও টান পাব। আৰু এইয়া টুপি 3টা, ফ্ৰক 2টা, সৰু সুৰা গেঞ্জি পেন, এইবিলাকেই বজাৰ। আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ তেতিয়াহ'লে। ভিডিঅ'টো চাই যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।